নাপালো আৰু সেইকেইদিনত বেজি ল'লোঁ ৰাস্তাৰফালে ইনফিউজনো লৈছিলোঁ আৰাম নোপোৱাৰ কাৰণে আজি এয়া যোৰহাটলৈ গৈ আছোঁ এম্বুলেঞ্চত লৈছোঁ কাৰণ মই বহিব পৰা নাই যে বহি যাব নোৱাৰোঁ সেইটো কাৰণে এনেকৈ আমি আহি ফোকাস পালোহি নামটো এণ্ট্ৰি কৰি এয়া ইয়াতে বহিবলৈ দিছে অলপ সময় বহিব লাগিব মোৰ অলপ অসুবিধা হৈছে বহুত মানুহ বহিও আছে মই এবাৰ বহিছোঁ এবাৰ থিয় হৈছোঁ এনেদৰে এম আৰ আই কৰি হৈ গ'ল আমি ঘৰলৈ উভতি আহি আছোঁ এয়া এম্বুলেঞ্চত ৰঙৰ আজি স্কুল ক্ষতি হৈ গ'ল আৰু উপায় নাই হয় নাই কালি আহি পোৱাৰ পিছত আৰু একদম মানে খুব বিষ হ'ল তাতে বহি দিলোঁ যে বহুত দেৰি ইমান বহিব নোৱাৰোঁ মই থিয় হওঁ এবাৰ লাহেকৈ বহোঁ এনেকৈ কৰি কৰি দেৰি হৈছে তেনেকৈ কৰি কৰি আহিলোঁ আৰু ৰাস্তাত মানে বহুত থেতেলা খালোঁ শুই পেলাইহে গৈছিলোঁ তথাপিতো বহুত থেতেলা খাইছোঁ কিন্তু ৰাস্তাত একদম মানে কঁকালে একেবাৰে একদম লৰি লৰি গৈছে কঁকালটো সেইটো কাৰণে আহি পেলাই বিচনাত পৰি গ'লোঁ কিন্তু মানে তাৰপৰা ইনজেকশ্যনটো লৈ ল'লোঁ বাৰু ভিভিয়ান ইনজেকশ্যন এটা নাৰ্ছিং হোমৰ পৰা ছিষ্টাৰ এগৰাকী আহি পেলাই দি থৈ গ'লহি তাৰপিছত এতিয়া এয়া ৰাতিপুৱা উঠিলোঁ অকণমান খোজকাঢ়ি দিছোঁ আৰু এওঁ ভাত বনাই আছে ইফালে মানে ঘৰটো একদম লেতেৰা দুয়োটাই ঘৰ সাৰিছে আধাটো সাৰিলে ৰঙে আধাটো দেউতাকে সাৰিছে তাকে দেখাওঁ বুলি ভাবিলোঁ মই লাহে লাহে আগফালে ওলাই আহিছোঁ দুটা মানুহ লাগিছে তথাপিতো যাবৰ নগ'লেই সেইটো কাৰণে মই ভাবিলোঁ আপোনালোকক দেখুৱাওঁ তেহেঁতি কেনেকৈ কাম কৰিছে মোৰ পাকঘৰ চাব নোৱাৰা হৈ আছে মানে আৰু আজি আকৌ মই ফিজিঅ'থেৰাপিটো ল'ম বুলি ভাবিছোঁ ফিজিঅ'থেৰাপি ল'বলৈ মোক সদায় যাব লাগিছিলে মই যাবলৈ অসুবিধাৰ কাৰণে যোৱা নাছিলোঁ আৰু এইফালে মেচিনত এতিয়া কালি গোটেই কাপোৰখিনি যিখিনি আছিলে এয়া মেচিন চলাই থোৱা আছে মেচিনত দি দিয়া হৈছে যিখিনি কাপোৰ পিন্ধি গৈছিলোঁ আমি আগৰো কিছুমান কাপোৰ মানে জমা হৈ আছিলে এতিয়া দি পেলাই ইয়াত হৈ ল'ৰা থ'বলৈ গৈছে স্কুললৈ আৰু বেলডাল লগতে মাৰি আছোঁ ইয়াত বেলডাল ওলাই কৰি হৈ গ'ল এতিয়া যাওঁ ফিজিঅ'থেৰাপি ল'বলৈ নাৰ্ছিং হোমত ফিজিঅ'থেৰাপি দিব প্ৰথম দিনাখন নাই লোৱা ছেকেণ্ড দিনা যেতিয়া দেখাবলৈ গৈছিলোঁ তেতিয়া মোক লগে লগে ফিজিঅ'থেৰাপি দি দিছিলে এই ষ্টেপকেইটাত উঠা নমা কৰিবলৈ বৰ অসুবিধা হয় কাৰণেহে মই আচলতে যোৱা নাই ফিজিঅ'থেৰাপি ল'বলৈ লাহে লাহে যাওঁতেতো ভালেই উঠোঁতেহে মজা ওলাই যাব সন্মুখত সেয়া গোলাঘাট নাৰ্ছিং হোম সেয়া আৰু আছে এয়া আহিছে এইবোৰ ডক্টৰক দেখাবলৈ আহিছে আৰু এতিয়া যাওঁহে এয়া লিফ্টত সোমাই আহিছোঁ ধুনীয়া এটা কনচাৰ্ট বাজি থাকে ইয়াত লিফ্টটোত মানে উঠাৰ লগে লগে ধুনীয়া কনচাৰ্ট এটা আছে ধুনীয়াকৈ বনাইছে লিফ্টখন নতুনকৈ বনাইছে পিছফালে আমি উঠি গৈছোঁ ন বেক চাইডটো ছেকেণ্ড ফ্ল'ৰলৈ আহিছোঁ এয়া হ'লা খোল খাই গ'ল ইয়াতে ল'ম এইটো ছেকেণ্ড ফ্ল'ৰ এইফালে ছিষ্টাৰ কাউণ্টাৰ সিফালে কেবিন তাতে পেচেণ্ট থাকে এইটো ইয়াতে ফিজিঅ'থেৰাপি দিয়া এইবিলাক ছিষ্টাৰ বহি আছে ছিষ্টাৰখিনি বহি আছে ইয়াতে দিয়ে আজি ছুটি আছে নেকি লোক আছে আজি নয়নকণি নাই বোলে কিন্তু এতিয়া মোক ফিজিঅ'থেৰাপি দিব পাৰিব নাই দিব নহয় ন অঁ আছে শেহনাজ আছে হয় নাই শেহনাজ আছে আজি ল'ম
কি যুদ্ধ বিষয়ে তাত দিয়ে নেই অকল দুজনী থাকা এতিয়া ন মোৰ থেৰাপিলৈ হৈ গ'ল এতিয়া মই আপোনালোকক এয়া দেখোঁ এইখন পেৰেলাইল বাৰ হয় এয়া কাষত ৰেলিং আছে ইয়াত পেৰেলাইচিছ পেচেণ্টবিলাকে ছাপৰ্ট লৈ পেলাই এনেকৈ খোজকাঢ়িব পাৰে অঁ আৰু অঁ এটা এনেকৈ ওচৰ হেৰিয়ে উঠি পেলাই আঙুলিবিলাক কৰে এইখনত এই দুখনত আৰু এই এই বলকেইটাত অঁ এইকেইটাত এই বলকেইটা লৈ পেলাই কৰে ন ইয়াত কেনেদৰে ফিজিঅ'থেৰাপি দিয়া হয় ক'ত কি কৰা হয় সেইখিনি কথাকে শেহনাজে মোক ক'লে অলপ অলপ আপোনালোকেও শুনিলে নিশ্চয় থেংক ইউ শেহনাজ মাতিছোঁ হেৰি হ'ব এনেই যাবলৈ নোৱাৰিম খোজকাঢ়ি গ'লে মোৰ দিগদাৰি হ'ব অলপ দিন সেইটোতো স্কুটিকে মোক ছাৰেও কৈছে স্কুটি চলোৱাই তোমাৰ হেৰি হৈছে দেখাই দিওঁ আমাৰ মায়াই শাৰী আছে এয়া কাৰামোচা কৰি আছে এইজনী মায়া আছে যাওঁ আহিলোঁ উঠিছোঁ আৰু যেনে তেনে নুঠিলে নহ'ব নহয় ধৰি ধৰি এতিয়া থেৰাপি লৈ আহিলোঁ আৰু আজি মই কেনেকৈ ফিজিঅ'থেৰাপি ল'লোঁ কোনে দিলে তাত কি কি আছে কোনটো কি হয় অকণমান শেহনাজে দেখুৱাই দিছিলে মই আপোনালোকক দেখুৱালোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে খুব সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ এতিয়ালৈকে আপোনালোক সকলোবোৰ ভালে কুশলে থাকিব মই আজিৰ ভিডিঅ'টো আৰু দীঘল নকৰোঁ ইয়াতেই সামৰিছোঁ বাই বাই